এইফালে বাইদেউ দেখা দিব ধুনীয়াকৈ ছাগলী মাংস বনাইছে দেখিবলৈ পাইছে ৱাও একদম নেপালী ষ্টাইলত বনাইছে নহয় এইটো আৰু নেপালী ট্ৰেডিচনেল থালি এখন দেখিবলৈ পাইছে নেপালী থলুৱা খাদ্য আপোনালোকে পাই যাব সুখা মটন দেৰগাঁৱত দেখিবলৈ পাইছে সুখা মটন আপোনালোকে লগতে চিকেন নেপালী ষ্টাইলতো পাই যাব বহুত টেষ্টি আছিলে তো গাইজ মই আজি আহিছোঁ লক্ষ্মীনা ৰেষ্টুৰেণ্ট নতুনকৈ খুলিছে এইখন ৰেষ্টুৰেণ্ট আৰু এইখন একদম মেইন ৰাস্তা মানে হাইৱেৰ একদম কাষতে আছে দেৰগাঁৱৰ একদম মেইন পইণ্টত আৰু জেগাটো যদি মই আপোনালোকক জনাই দিওঁ যিসকল দেৰগাঁও যোৰহাট ছাইডৰ পৰা যদি আপোনালোকে চাইছে মানে ওচৰে পাজৰে পৰা চাইছে আপোনালোকে গমে পাব কংগ্ৰেছ ভৱনৰ একদম কাষতে আগতে কংগ্ৰেছ ভৱনটো এইখিনিতে আছিলে দেখিবলৈ পাইছে এই খালী স্পেচত কংগ্ৰেছ ভৱনটো আছিলে কিন্তু এইটো ভাঙি দিলে মানে চিনাকি জেগাটো চিনাকি সেইটোৱে কংগ্ৰেছ ভৱন আৰু যদি আপোনালোকে অপজিট ছাইডে চাই মানে দেৰগাঁৱৰ এইচ পি যিটো পেট্ৰল পাম্প আছে সন্মুখত দেখিবলৈ পাইছে এইচ পি পেট্ৰল পাম্পৰ একদম ফ্ৰণ্টত এতিয়া এইফালৰ পৰা আপোনালোকে শিৱসাগৰ ছাইডৰ পৰা যোৰহাট ছাইডৰ পৰা যদি আপোনালোকে আহে দেৰগাঁও অভিমুখে লাউটি চাৰিআলিটো নাপাওঁতে লেফ্ট ছাইডে আপোনালোকে লক্ষ্মীনা ৰেষ্টুৰেণ্ট বুলি এখন পাই যাব আৰু আপোনালোকে যি বেটাৰ মানে যদি কনফিউজন লাগে আপোনালোকে ফোন নম্বৰত ফোন কৰি সুধি ল'ব পাৰে লগতে ডেছক্ৰিপশ্যনত লিংকটো দি দিম লোকেশ্যনৰ সেইটো ট্ৰেক কৰি আহিব পাৰে বাকী সকলোৱে গমেই পাব লাগে ভিতৰলৈকে যাওঁ বহুত ধুনীয়াকৈ খুলিছে আৰু মই শুনামতে ইয়াতে নেপালী ষ্টাইল ফুডো পোৱা যায় তো ব্লক ভিতৰলৈকে আৰু এইটো হ'ল ইয়াৰে ইণ্টেৰিয়ৰ দেখিবলৈ পাইছে আহল বল স্পেচ ইয়াতে বহি পেলাই আপোনালোকে খাব পাৰে একদম চিম্পল হয় পৰিৱেশটো ধুনীয়াকৈ খাব পাৰিব আৰু এইটো হ'ল ইয়াৰে কিটচেন দেখিবলৈ পাইছে দাদাহঁতে বুঢ়াকৈ বনাই আছে ইয়াৰে চেফ আৰু ইয়াতে ৰেডি হৈ আছে আৰু ইয়াত দেখিবলৈ পাইছে চিকেন মটন সকলো ৰেডি হৈ গৈছে দেখাই আছে আপোনালোকক থালি ৰেডি হৈ গৈছে এইফালে বাইদেউ দেখা দিব ধুনীয়াকৈ ছাগলী মাংস বনাইছে দেখিবলৈ পাইছে ৱাও একদম নেপালী ষ্টাইলত বনাইছে নহয় এইটো আৰু বাকী কি কি বনাইছে চেল ৰুটিও আছে অ'কে বঢ়িয়া বঢ়িয়া তো মই মেইনলি ছাগলী মাংসটো যদি আপোনালোকক দেখাই দিওঁ তৈয়া লৈ লৈছোঁ নেপালী ট্ৰেডিশ্যন থালি যিহেতু এইখন ইয়াতে বহুত বেছি ফেমাছ হয় লগতে বেলেগ বেলেগ আইটেমো লৈ লৈছোঁ সকলো খানাই পাই যাব ইণ্ডিয়ান চাইনিজ কি কিনো লৈ লৈছোঁ আপোনালোকে চাই থাকক এটা চিজলাৰ লৈ লৈছোঁ প্ৰথমতে দেখাই দিছোঁ এইখন হ'ল ইয়াৰে ফেমাছ নেপালী ষ্টাইলৰ থালি লগতে আছে সুখা মটন এইটো দেখিবলৈ পাইছে সুখা মটন এইফালে দেখিবলৈ পাইছে ইয়াৰে মটন কাৰী যিটো নেপালী ষ্টাইল মটন কাৰী মানে থালিৰ লগত লৈ লৈছোঁ আৰু লগতে মাছ আছে সৰিয়হ দি বনোৱা লগতে এইটো চিকেন হয় নেপালী ষ্টাইলত দেখিবলৈ ছাল থকা চিকেন ছাল থকা মটনো পাই যাব এইটো আছে ক্ৰেকলিং চিকেন উইথ হোৱাইট জিন চচ দেখিবলৈ পাইছে আৰু তাৰপিছত মই দেখাই দিছোঁ আপোনালোক এইটো হ'ল ৰোষ্টেড টেংৰি চিকেন ইয়াতে এটা ষ্টাফিং আছে ভিতৰত এইটো হ'ল ৰোলাৰ কাটিং চিকেন আৰু তাৰপিছত মই দেখাই দিছোঁ থ্ৰেড চিকেন আৰু এইফালে আছে পনীৰ ছটে দেখিবলৈ পাইছোঁ এটা চিজলাৰত লৈ লৈছোঁ তো প্ৰথমতে মই ট্ৰাই কৰোঁ ক্ৰেকলিং চিকেনৰ পৰা খাম দেখাততো বহুতেই বেছি ভাল লাগিছে তো এইটো হ'ল ক্ৰেকলিং চিকেন তো এইটো ট্ৰাই কৰোঁ এটা চিকেনৰ কিমা কৰি পেলাই বল টাইপ এনেকুৱা তো চচৰ লগত লগাই লৈছোঁ বঢ়িয়াকৈ ক্ৰেকলিং চিকেন আৰু ইয়াৰ লগত দিছে হোৱাইট জিন চচ যিটো আপোনালোকক মই দেখাই আছোঁ সেইটো এটা কিবা ইউনিক টেষ্ট এটা আছিলে ক্ৰেকলিং চিকেনটো খাই ভালেই লাগিলে আৰু তাৰ লগত হোৱাইট জিন চচো আছিলে আৰু ইয়াৰ পিছত মই ট্ৰাই কৰিলোঁ ৰোলাৰ কাটিং চিকেন চ' চিকেনটো কিমা কৰি পেলাই এনেকুৱা ৰোল টাইপত বনাই পেলাই কাট কৰি দিছে এনেকুৱা দেখিবলৈ পাইছে আপোনালোকে আৰু তাৰ ওপৰত দি দিছে চচ এণ্ড মেয়নিজ তো এইটো খাই বেয়া লগা নাছিলে চিকেন কিমাই হয় আপোনালোকে ট্ৰাই কৰি চাব পাৰিব ইয়াৰে নৰ্থ ইণ্ডিয়ান কুইজিনছখিনি যিখিনি আপোনালোকে পাই যাব ভালেই পাব তন্দুৰী চিকেনৰ পৰা আদি কৰি বা বিভিন্ন ধৰণৰ গ্ৰেভি আইটেম আপোনালোকে ইয়াতে পাই যাব মইতো গোটেই ল'ব নোৱাৰোঁ সেইকাৰণে আপোনালোকক অলপ অলপ লৈ দেখাই দিছোঁ তো এইটো ভাল লাগিছে আপোনালোকে ট্ৰাই কৰিব ইউনিক ডিছ এটা আৰু তাৰপিছত মই ট্ৰাই কৰিম ইয়াৰে থ্ৰেড চিকেন এইটোও বহুত বেছি ভাল লাগিছিলে ভিতৰত এটা চিকেনৰ পিচ আৰু বাহিৰত এটা কোটিং আছে যিটো বহুত বেছি ক্ৰিস্পি আছিলে মেয়নিজৰ লগত খাই ভাল লাগিল আপোনালোকে ট্ৰাই কৰিব ভিতৰত চিকেনৰ লেয়াৰটো আছে আৰু তাৰপিছত মই এতিয়া আকৌ খাবলৈ গৈ আছোঁ এটা বেলেগ ডিছ মানে চাওক ইয়াতে যিখিনি খানা লৈছোঁ আপোনালোক দেখাই দিছোঁ এই খানাটো এটা ইউনিক পালোঁ সেইটো হ'ল এইটো দেখিবলৈ পাইছে ৰোষ্টেড টেংৰি চিকেন এইটো এটা লেগ পিচ হয় কিন্তু ভিতৰৰ পৰা হাড্ডিডাল ওলাই পেলাই তাৰ ভিতৰত চিকেন কিমা সৰু সৰু টুকুৰাবিলাক এনেকৈ ভৰাই মানে ষ্টাফিং কৰি তো দেখাতে ভাল লাগিছে নহয় জানো মই একদম এক্সাইটেড হৈ আছোঁ এনেকুৱা ডাঙৰ পিচ এটা মানে লেগ পিচ ডালে ওলাই দিছে মাংসখিনি ভিতৰত যেনেকৈ ষ্টাফিং কৰি দিছে তো খানা ইয়াতে ভাল পাই যাব ইউনিক খানাও পাই যাব আপোনালোকে ট্ৰাই কৰি চাব পাৰে বাকী দেৰগাঁৱৰ পৰা আপোনালোকে কোনে কোনে চাই আছে বাৰু জনাব আগতে দেৰগাঁৱত ভিডিঅ' বনোৱা নাই আপোনালোক কোন কোন দেৰগাঁৱৰ পৰা চাই আছে এটা কমেণ্টত হাই বা মই দেৰগাঁৱৰ পৰা চাই আছোঁ বুলি প্লিজ জনাই দিব বাকী এইটো দিছোঁ ট্ৰাই কৰিলোঁ বহুত বেছি ভাল পালোঁ কিন্তু মই ৰেডি মানে এক্সাইটেড হৈ আছোঁ ইয়াৰ নেপালী ষ্টাইল যিখন থালি সেইখন খাবৰ কাৰণে আৰু মই তাৰপিছত ট্ৰাই কৰিলোঁ পনীৰ ছটেটো যিটো আছিলে চিজলাৰ আছিলে আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে যিসকল ভেজিটেৰিয়ানৰ কাৰণে বঢ়িয়া দিছিলে এইটো বহুত টেষ্টি আছিলে দেই মই এতিয়া ভইচ অভাৰ কৰি আছোঁ মোৰ আকৌ মনত পৰি গ'ল টেষ্টটো তো বিভিন্ন ধৰণৰ ভেজিটেবলছ আৰু পনীৰৰ এনেকুৱা ষ্টিক দেখিবলৈ পাইছে তো ভেজিটেৰিয়ানসকলৰ কাৰণে পাৰ্ফেক্ট ডিছ আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে যদি ইয়াতে আহে একদম দেৰগাঁৱৰ মাজমজিয়াত যিহেতু মই লোকেশ্যনটো জনাইছোঁ আপোনালোকে আহিব পাৰে ইয়াতে খাব পাৰে আপোনালোকৰ ধুনীয়া ধুনীয়া খানাবিলাক পাই যাব তো বলক এতিয়া মেইনলি থালিৰ ফালে যাব লাগে তাৰ আগত মই ছটে যদি পনীৰ ছটেটো দেখিবলৈ পাইছেনে পূৰা থোৱা ওলাই
আছে এটো ভালকে দেখাই দিছো বাকি দামৰ ফালৰ পৰা কথা কবলে মই মেনুখন লাষ্টৰ ফালে দেখাই দিম সকলো ভিডিওতে মেনুখন লাষ্টৰ ফালে দেখাই দিবলৈ চেষ্টা কৰো আৰু বলক এতিয়া আমি থালিখনৰ ফালে আগবাৰ প্ৰথমতে ইয়াৰে খাব লাগে নেপালী ষ্টাইল মেইন বস্তু সেল ৰুটি আৰু তিলৰ চাটনি একদম দেখিবলৈ পাইছে তিলৰ চাটনি অকণমান লৈ লৈছো আৰু লৈ লৈছো সেল ৰুটিৰ এটা টুকুৰা অলপ আগত মই দুখনমান খাই উঠিলোঁ টেষ্ট কৰি উঠিলোঁ এতিয়া আকৌ এবাৰ দেখাই দিছো আপোনালোকক তো আপোনালোকে গমেই পাই নেপালী ফুড খাই পাইছে এইটো বহুত বেছি এটা ফেমাছ ডিছ নেপালীসকলৰ বাবে বিশেষকৈ দিৱালী টাইমত বা বিভিন্ন ফেষ্টিভেলৰ টাইমত এইটো বনোৱা হয় নেপালী মানুহৰ ঘৰে ঘৰে আপোনালোকে এইটো খাই পাইছে যদি খাই পোৱা নাই আপোনালোকৰ ওচৰতে যদি আছে এইখন আপোনালোকে আহি পেলাই ট্ৰাই কৰিব বহুত বেছি টেষ্টি হয় মইতো বিৰাটেই বেছি ভাল পাওঁ তাৰপিছত এতিয়া ভাতৰ ফালে যাব লাগে আৰু যাব লাগে ইয়াৰে নেপালী ষ্টাইলত একদম হোম ষ্টাইলত বনোৱা মটন মটন কাৰি দেখিবলৈ লৈছোঁ মটনৰ জোল ছাগলী মাংস তো এইটো লৈ লৈছোঁ একদম ঘৰুৱা ষ্টাইলত বনোৱা আৰু সেইটো খাইনো কেনেকুৱা লাগে মই আপোনালোকক জনাই আছোঁ তো দেখিবলৈ লৈছোঁ ধুনীয়া কাৰি একদম ভাতৰ লগত সানি খোৱা মজাই বেলেগ তো লৈ লৈছোঁ আৰু খাই বিৰাটেই বেছি ভাল লাগিছিল পুৰা একদম যিটো টেষ্ট মানে মটনৰ যিটো এটা ফ্লেভাৰ আহিছে গ্ৰেভিখিনিৰ পৰা আৰু যিখিনি মটনৰ মানে আঞ্জা মানে জোল যিখিনি তাত সেইটো ফ্লেভাৰটো ক'বই নালাগে আৰু ছাগলী মাংসৰ পিচকেইটা বহুত ধুনীয়াকৈ সিজি গৈছিল বিৰাট বেছি ভাল লাগিছিল আপোনালোকে ট্ৰাই কৰি চাব পাৰে মটন কাৰি ইন নেপালী ষ্টাইল এইখনত মানে যিজনী বাইদেউয়ে বনায় তেওঁ নেপালীয়ে হয় তো ধুনীয়াকৈ বনায় আৰু কাৰিটো একদম ধুনীয়া চিম্পল বেছি মছলা পাতি ইউজ নকৰে বাৰু তো আপোনালোকে আহিলে ট্ৰাই কৰিব দেই মইতো পূৰা একদম ছাগলী মাংসৰ পিচকেইটা দেখা পাইতো ভালেই লাগি গ'ল সঁচাকৈ কৈছোঁ তো খানা ভাল ইয়াৰে আপোনালোকক দেখাই আছোঁ নেক্সট ডিছটো ছাগলী মাংসখিনি ভালকৈ খাই লওঁ ৰ'ব পূৰা একদম টেষ্টি লাগিছে ন আৰু এই পিচটো মোৰ বিৰাটেই বেছি ভাল লাগে এনেকুৱা বেৰা টাইপৰ পিচটো তো মাংসটো এৰাই পেলাই খালোঁ আৰু তাৰপিছত মই খাব গৈছোঁ ইয়াৰে সুখা মটন ছাগলী মাংস খাই যিহেতু ভাল পাওঁ বা আপোনালোকে যদি ছাগলী মাংস খাই ভাল পায় এই ডিছটো আপোনালোকে ভাল পাব দেখাতেই কেনেকুৱা ধুনীয়া লাগিছে নহয় জানো আপোনালোকে দেখিবলৈ লৈছোঁ সুখা মটন ড্ৰাই মটন আপোনালোকে পাই যাব তো প্ৰথমতে এৰাই লৈছোঁ এটা পিচ আৰু খাই ইমানেই বেছি ভাল লাগিছিল ন আপোনালোকে যদি ছাগলী মাংস ভাল পায় নিশ্চয় এইটো ট্ৰাই কৰিব একদম দেখিবলৈ লৈছোঁ হাড্ডিডালত জাষ্ট লাগি আছে পূৰা এনেকৈ কামুৰি এৰাই আনিছোঁ বিৰাট ভাল লাগিছিল খাই আৰু মছলা পাতিৰ ওপৰত লাগি আছে প্ৰলেপ এটা যিটো মেৰিনেশ্যন সেইটোৰ টেষ্টটো পাইছোঁ মছলা পাতিখিনি ধুনীয়াকৈ আছে সুখা মটন বহুত ভাল পাব যদি ছাগলী মাংস খাই ভাল পায় সেইটো মই কৈছোঁ মানে মই পূৰা খালোঁ দেখিবলৈ লৈছোঁ ধুনীয়া ধুনীয়া পিচ কেইটামান আছে আৰু বহুত ধুনীয়াকৈ পাৰফেক্টলি কুকড আৰু তো মোৰতো খাই বিৰাটেই বেছি ভাল লাগিলে দেখিবলৈ লৈছোঁ কি মজা পিচ আৰু খাৰব এক পিচ কেনেকুৱা টেষ্টি আছিলে গাইজ আপোনালোকে সুখা মটন খাই পাইছেনে নাই আগতে কমেণ্ট কৰি জনাই দিব এটা ভিডিঅ' বনাব লাগিব ৰ'ব সুখা মটন বনাব লাগিব ঘৰতে তো ভাল লাগিছিল আপোনালোকে ট্ৰাই কৰিব পাৰে নেক্সট মই কি খাই আছোঁ দেখাই আছোঁ আপোনালোকক আৰু তাৰপিছত চিকেন যিটো ড্ৰাই আছিলে চিকেন ড্ৰাই ফ্ৰাই সেইটো নেপালী ষ্টাইলত তো আপোনালোকে পাই যাব একদম ছাল থকা আপোনালোকে দেখিবলৈ পাইছেনে ওপৰত মানে স্কিনটো এৰাই দিয়া নাই এইটো হয়তো আপোনালোকে গম পায় নেপালী কাটিং বুলি কোৱা হয় সচৰাচৰ তো স্কিন উইথ স্কিন মানে চিকেন উইথ স্কিন খাই বিৰাটেই বেছি টেষ্টি লাগে আপোনালোকে যিসকলে ভাল পায় মইতো বিৰাটেই বেছি ভাল পাওঁ তো ক'বই নালাগে মইতো চব খানা খায়েই ভাল পাওঁ বাৰু আপোনালোকে হয়তো ক'ব পাৰি তুমি দেখোন চব খানা খায়েই ভাল পোৱা বুলি কোৱা সঁচাকৈ এম এ ফুডি আৰু মই সকলো খানাই ভাল পাওঁ আৰু বিশেষকৈ এনেকৈ চিকেন উইথ স্কিন খাই বিৰাটেই বেছি টেষ্টি লাগে মানে চিকেনটোৰ টেষ্টটো এনহেন্স হৈ যায় বহুত বেছি ভাল হৈ যায় এনেকৈ খালে তো একদম দেখিবলৈ লৈছে মছলা পাতি ধুনীয়াকৈ ইউজ কৰিছে খাই ভাল লাগিছে আপোনালোকে ট্ৰাই কৰিব যদি এইখনত আহে আপোনালোকে সকলো তাৰপিছত ট্ৰাই কৰিলোঁ মই ইয়াৰে মাছ সৰিয়হ দিব নোৱাৰোঁ একদম চিম্পল ষ্টাইলত এইটো বহুত টেষ্টি আছিলে আপোনালোকে যিসকল মাছ লাভাৰ্ছ আছে আপোনালোকে আহি পেলাই পাই যাব সকলো ধৰণৰ খানা আপোনালোকে পাই যাব নিশ্চয় ভিজিট কৰিব দেৰগাঁৱৰ একদম ওচৰতে থকা মই আগতে দেৰগাঁৱত ভিডিঅ' বনোৱা নাছিলোঁ আৰু ক'ত ক'ত দেৰগাঁৱত ভাল খানা পায় মানে দেৰগাঁৱৰ ওচৰে পাজৰে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি দেৰগাঁৱৰ পৰা চাই আছে আপোনালোকে মানে গম পাম আৰু আপোনালোকে কোন কোন আৰু এইখিনিতে চিনাকি কৰা দিওঁ ৰেষ্টুৰেণ্টখনৰ অ'নাৰ দাদা দুজন আছে মোৰ লগত তো আপোনালোকৰ ভাল খবৰ আৰু লক্ষ্মীনা ৰেষ্টুৰেণ্টৰ এটা মিনিং আছে ইমান ধুনীয়াকৈ ৰাখিছে লক্ষ্মীনা ৰেষ্টুৰেণ্টৰ মিনিংটো কৈ দিয়কচোন হয় মোৰ মাৰ নাম মানে লক্ষ্মী আৰু মোৰ বন্ধুৰ মাকৰ নাম মীনা মানে মানে আপোনাৰ মাৰ নাম মীনা মানে আছে বৰমাসকল তো লাখ দুজনৰ কম্বিনেশ্যনত লক্ষ্মীনা হৈছে অ'কে তো কি ধুনীয়াকৈ মিলি গৈছে আপোনালোকৰ কেনেকুৱা লাগিছে এইখনৰ মানে কিছুমান ডিছ গিতা যদিও ইয়াত নাই আৰু কোনোবাই সেই ডিছ গিতা নাম জানে ইয়াত আহি আমাক অৰ্ডাৰ কৰি দিলে আমি তাৰ মতে আপুনি কি কব মানে কি ট্ৰাই কৰিব মানুহে ইয়াতে মানুহে আপোনাৰ বিশেষকৈ আপোনাৰ নেপালী থালিটো ট্ৰাই কৰিব পাৰে সেইটো আমাৰ ইয়াৰ স্পেচিয়েল হয় আৰু তাৰ লগতে বহুতখিনি আইটেম আছে যোনে যেনেকৈ খাব বিচাৰে ধৰক মেনুখনটো বহুত ডাঙৰ হয় মানে সকলো ধৰণৰ আইটেমে আপোনালোকে ইয়াতে পাই যাব মেনুখন বাৰু মই এবাৰ দেখাই দিম আৰু এইখিনিতে চিনাকি কৰাটো বা আছে বাই বোলে মোৰ একদম বহুত আগৰ পৰা ভিডিঅ' চাই তো বা ভাল খবৰ
মোৰ খবৰ খুবেই ভাল আৰু আজি এই লক্ষ্মীনা ৰেষ্টুৰেণ্টত তুমি আহিছা আৰু যদি মেনুখন আপোনালোকক দেখাওঁ ইয়াতে তো বহুত ধুনীয়া মেনু সকলো আইটেমেই পাই যাব দেখিবলৈ পাইছে আপোনালোকে পষ্ট কৰি পেলাই ভিডিঅ'টো চেক কৰিব পাৰিব লগতে এইবিলাক দেখিবলৈ পাইছে চুপ পাই যাব চাইনিজত পাই যাব মমোজ পাই যাব লগতে মেইন কোৰ্চত আপোনালোকে এইবিলাক বিৰিয়ানী চিৰিয়ানী সকলো পাই যাব লক্ষ্মীনা ৰেষ্টুৰেণ্ট দেখিবলৈ পাইছে আৰু লগতে আপোনালোকে নুডলছ পাই যাব তন্দুৰ পাই যাব বিভিন্ন ধৰণৰ ইণ্ডিয়ানৰ আইটেমবিলাক পাই যাব দামো ঠিক ঠাক আপোনালোকে যদি দামৰ কথা ক'ব যায় তো দামো ঠিক ঠাক খানা হিচাপে মটনৰ আইটেমবিলাক দেখিবলৈ পাইছে 300 মানত আপোনালোকে পাই যাব বহুত কম দামতে আপোনালোকে ভাল খানা পাব লগতে ৰোল চোল সকলো পাব থালিছ পাব দেখিবলৈ পাইছে 80 rupees ভেজ থালি তো এইখন মেনু আপোনালোকে মেনুখন অনলাইনো পাই যাব আপোনালোকে চেক কৰি ল'ব তো মই আপোনালোকক মেনুখন দেখাই দিলোঁ আৰু ইয়াতে বিভিন্ন ধৰণৰ চেক মকটেলছো পাই যাব তো খাই আছোঁ এইখিনি তো এয়াই আছিলে যদি আশা কৰোঁ ভিডিঅ' চাই ভাল পাইছে ৰ'ব ৰ'ব নাযাব আৰু এটা বস্তু দেখাইছোঁ চল ফ্ৰাইড আইচক্ৰীম যিটো সৰু ল'ৰা ছোৱালীয়ে এইটো খাই ভাল পাব আইচক্ৰীমটোৰ এনেকৈ ফ্ৰাই কৰিছে এইটো এটা নতুন ডিছ আৰু ইউনিক ডিছ এটা হয়তো বহুতে খায়ো পাইছে বাৰু তো আপোনালোকে এইটো পাই যাব সৰু ল'ৰা ছোৱালীৰ কাৰণে পাৰফেক্ট নতুন ডিছ ট্ৰাই কৰিব পাৰিব তো আহিব দেয়াৰ গাঁৱৰ লক্ষ্মীনা ৰেষ্টুৰেণ্ট ডিছক্ৰিপশ্যন চেক কৰিব গোটেই ডিটেইলছ পাব থেংক ইউ ছ' মাছ ফৰ ৱাচিং বাই